নমস্কাৰ, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ। চাওঁতে চাওঁতে দুৰ্গা পূজা আহি পালে, যদিও কৰোণা তথাপিতো মানুহে কিন্তু পূজাৰ কাপোৰ কিনিছে আৰু আমাৰ দোকানত এয়া চিলাই আৰম্ভ হৈছে। মই দেখাই দিওঁ, এই ওপৰত দেখিছে ব্লাউজ, এটা ব্লাউজ চিলাই হৈ গৈছে, এটা ব্লাউজ মেখেলা। এতিয়া বছৰৰ পূজা মানুহে কিমান আৰু অশান্তি কৰিব, অশান্তিটো বহুত, গোটেই আজি 7-8 মাহ অশান্তিয়ে, মানে অশান্তিতে পাৰ হ'ল আৰু কিমান যে। গতিকে অলপ এতিয়া মানুহ অলপ পোহৰৰ মুখ দেখাৰ নিচিনা হৈছে আৰু সকলোৱে আশা কৰিছে মা দুৰ্গাই যেন সকলোৰে সকলো অশান্তি দূৰ কৰি শান্তি আৰু সমৃদ্ধিৰ বতৰ এটা কঢ়িয়াই আনে। আৰু আজি নৱৰাত্ৰিৰ দ্বিতীয় দিন, মই ভাবিলোঁ পূজা যিহেতু আহিলে, গতিকে মোৰ দোকানখনৰ পৰাই মই মোৰ ব্লগটো আৰম্ভ কৰোঁ। মোৰ দোকানখন হ'ল ভেটাপাৰা হাউচিং মাৰ্কেট কমপ্লেক্স আপোন টেইলৰিং। আৰু মোৰ শালত কিছুমান কাপোৰ বোৱা হৈছে ইতিমধ্যে, গতিকে মই শালৰ কাপোৰ অলপ আপোনালোকক দেখাই দিওঁ, যদি ভাল পায় ক'ব। এয়া হ'ল কেঁচা পাটৰ, য়েল' কালাৰ কেঁচা পাট। এতিয়া এনেকৈ হেভিকৈ বনাইছোঁ, পূজাত পিন্ধিবলৈ ধুনীয়া হ'ব। এনেকৈ আচলত এনেকৈ দিছোঁ আৰু গোটেই গাটোতে এনেকৈ দিছোঁ, হালধীয়া যোৰা হেভিকৈ বনাইছোঁ। আৰু ভাল পাব আৰু, সুন্দৰ বগা দেখিব। হালধীয়া কালাৰটো এনেও চবকে ভাল লাগে। আৰু এইটো মানে লিমন য়েল' টাইপৰ, মানে এই হালধীয়াটো কিন্তু অলপ বেলেগ ধুনীয়া আৰু, যিয়ে পিন্ধে তাকেই মানে ভাল লাগিব। গতিকে দেখালোঁ আৰু, যদি ভাল পায় আহিব। বগা যদি আপুনি মন্দিৰত সেৱা কৰিব যাম বুলি ভাবিছে, তেতিয়াহ'লে এইটো কটনত বগা। অষ্টমীত চাকি জ্বলাবলৈ ভাল হ'ব, যদিও মানে পূজাত আপোনাৰতো কৈছে যে পূজাত বেছি মানুহ একেলগে গোন্ধ হ'ব নোৱাৰিব, তথাপিতো পূজা বুলিতো পাতল পাতলকৈ হ'লেও মানুহে সেৱা কৰিবলৈ আহিবই। আৰু মোৰ দোকানত এটাই সুবিধা, কাপোৰ কিনিব চিলাইৰো সুবিধা আছে, গতিকে কিনিলে চিলাই কৰিলে হৈ গ'ল আৰু, লেঠা চেচ। এই কালাৰটোও খুব ধুনীয়া, এইটোও কেঁচা পাট, এশালৰ পৰা ওলাইছে মাত্ৰ, কাটি আনিছোঁ। এইকেইটা দাম অলপ বেছি কিন্তু তথাপিতো ধুনীয়া, আচলটো এনেকৈ দিছোঁ আৰু গাটো এনেকৈ। এইটো এই কালাৰটো পিন্ধিলেও কিন্তু ধুনীয়া বগা লাগে, লাইট কালাৰ, গৰমৰ কাৰণে সুন্দৰ কালাৰ। কেঁচা পাট মাৰিছোঁ আৰু খুব ছফ্ট, নৰম আৰু পিন্ধি মানে খুব আৰাম পাব, যিকোনো বতৰৰ কাৰণে ধুনীয়া কাপোৰ। এনেকৈ দিছোঁ, মেখেলাখনতো তেনেকৈয়ে দিছোঁ, মেখেলাখনৰ এই তলত এইকেইটা দিছোঁ, ওপৰত আঁঠুলৈকে এনেকৈ বুটা দিছোঁ, গতিকে খুব ভাল লাগিব। আৰু পিংকত মই দুটা বুইছোঁ, তথাপিতো এইটো এটা, এইটো মানে পাটৰ কাপোৰৰ ডিজাইনত অলপ বৈ দিছোঁ ধুনীয়া লাগিছে ন, একদম ধুনীয়া। কিন্তু কিছু মানে দুগৰাকীয়ে ইতিমধ্যে অৰ্ডাৰ দিলে কি, তেওঁলোকক এই মাজৰ এইটো নালাগে, গোটেই গাত এনেকৈ সৰু সৰু বুটা দি অৰ্ডাৰ দি গ'ল। এনেকৈ মই দুযোৰ আনিছিলোঁ, এযোৰ আজি বিক্ৰী হ'ল, যোৱাকালি আনিছোঁ, আজি এযোৰ বিক্ৰী হ'ল আৰু এইযোৰ আছে, আৰু দুযোৰ অৰ্ডাৰ হ'ল। এনেকুৱা মানে গাটোত অকল এইটো লাগে, এই বুটাটো নালাগে। আপোনালোককো যদি কিবা ধৰণৰ ডিজাইন, বেলেগ ডিজাইন লাগে, তেতিয়াহ'লে ক'ব পাৰে। এই কালাৰত মানে বগাত মাৰিছোঁ পিংক, সেইকাৰণে কালাৰটো লাইট হৈছে, খুব কোমল হৈছে আৰু সুন্দৰ, বহুত ধুনীয়া আৰু। আৰু এবাৰ যদি এইটো কাপোৰ পিন্ধে, আপুনি এইটো কাপোৰে বিচাৰি আহিব। আৰু মোৰ যিবিলাক গ্ৰাহক আছে, নিৰ্দিষ্ট গ্ৰাহক আৰু, তেওঁলোকে কিন্তু এই কাপোৰটোৱে পচন্দ কৰে, কেঁচা পাটৰ, খুব সুন্দৰ পিংকত এইটো এটা। কি সুন্দৰ, ইমান ধুনীয়াকৈ বৈছোঁ কিন্তু দেই, বিৰাট ধুনীয়া লাগিছে। আপুনি বিয়া হোৱা চবতে পিন্ধিব পাৰিব আৰু, হেভিকৈ বৈ দিয়া হৈছে আৰু কাপোৰটো ইমান কোমল নহয়, কেঁচা পাট মৰাৰ কাৰণে কাপোৰটো ইমান কোমল হৈছে, আপুনি পিন্ধি বহুত ভাল পাব। আহক, পূজালৈ বেছি দিন নাই,
সোনকালে আহক, পিছত আকৌ চিলাই কৰিব নোৱাৰিব। সোনকালে আহিব, আজি কাইলৈ ভিতৰতে আহক। কাপোৰটো চাই যদি পচন্দ লাগে আহক, আহি আমাৰ দৰ্জী ৰেডি হৈ আছে, চিলাই দিব আৰু যেনেকুৱা লাগে। এইটো কিন্তু কটন নুনি, এইটো মোৰ শালৰ নহয় পিছে, এইটো বজাৰৰ পৰা আনিছোঁ, অৰেঞ্জ কালাৰ বজাৰৰ। মানে এইটো ল'ৰাজনে ধেমাজিৰ বুলি কৈছে, মই নাজানো দেই তাহাঁতে ক'ৰ পৰা আনিছে, কিন্তু এইটো তাহাঁতে হেণ্ডমেড বুলিয়ে কৈছে, কিন্তু মোৰ নিজৰ শালৰ নহয়। কিন্তু কাপোৰটো ভাল লাগিছে, ছফ্ট সুন্দৰ, আৰু সৰু সৰু বুটা এতিয়া এইবাৰৰ মানে পূজা বুলি বিশেষভাৱে সৰু বুটাৰ কাপোৰে কিন্তু আহিছে, যিমানখিনি কাপোৰ আহিছে সৰু বুটাৰ কাপোৰ আহিছে, ঘন বুটাৰ কাপোৰ আহিছে, আৰু কটন নুনিটো বিশেষকৈ বেছি চলিছে। কটন নুনি যিটো, সেইটো মানে গৰমৰ কাৰণে খুব সুন্দৰতো, গতিকে কটন নুনিটো বেছি চলিছে। এইটো এটা নুনি কটন, খুব ধুনীয়া কালাৰ, ফুল হেভি আছে, হেভিকৈ ফুল সুন্দৰ। আপোনালোকে আহক, লওক, দৌৰা দৌৰি কৰক আৰু আৰু মন মাৰি কিমান থাকিব, হ'ল আৰু, অশান্তি কৰা হৈ গ'ল আৰু। এতিয়া পূজা বুলি অলপ ফূৰ্তি কৰক, ওলাই আহক। এইযোৰ এইযোৰ হেভি আৰু, মেখেলাখনতো এনেকৈ আঁঠুলৈকে আছে, আৰু ব্লাউজটোতো ইমানখিনি দিয়া হৈছে, হাতখন হাতখনত ডিজাইন দিয়া হৈছে। কি ধুনীয়া কালাৰ, এইটো কালাৰ পিন্ধাৰ পিছত কিমান ভাল লাগিব, আহক কিমান দেখাম। মই ভাবিছোঁ এই পূজাৰ এইকেইদিন মই আপোনালোকক কাপোৰে দেখাম আৰু। আজি মই ধৰক নুনি কটন দেখালোঁ আৰু আপোনাক কেঁচাপাত দেখালোঁ, কাইলৈ মই পলিপাটৰ বিভিন্ন ডিজাইন দেখাম, ডিগেৰ ডিজাইনৰ সুন্দৰ কালাৰ, মেহেন্দি কালাৰ খুব ধুনীয়া লাগে। আৰু কি বুলি ক'ম, পিন্ধি বহুত আৰাম পাব সেইটোৱে। এইবাৰ মানে ট্ৰেণ্ডত আছে সৰু বুটাৰ কাপোৰ কিন্তু দেই। আৰু মই টচৰ এযোৰ দেখাওঁ নেকি, এইটো ৰিফাইন টচ, ৰিফাইন টচ, এইটো গুণা হেভি গুণা, আৰু ব্লাউজটোৱে হেভি, চাদৰখনো হেভি, ব্লাউজটোৱে হেভি, আৰু মেখেলাখনো আঁঠুলৈকে আছে, ধুনীয়া। গতিকে পূজা বুলি এইবাৰ মানে যিখিনি কাপোৰ আনিছোঁ, মই আপোনাক আজি দেখালোঁ আধা, কাইলৈ দেখাম, পৰহিলৈ দেখাম, তাৰপিছততো পূজায়ে, আৰু পিছত কিন্তু নক'ব বোলে আমাক চিলাই নিদিলে। এইকেইদিন আমি ৰাতিলৈকে আছোঁ, 12টালৈকে আছোঁ, আপোনালোকে যেতিয়াই আহে পাব, চিলোৱাত একো অসুবিধা নাই, যিজৰ কাপোৰ পচন্দ কৰে ল'ব আৰু আমি চিলাই দিম যিটো ডিজাইনত লাগে। গতিকে সেইটোকে ক'লোঁ, পূজাৰ দিনকেইটা সকলোৰে ভালে ভালে যাওক, আনন্দৰে যাওক, আৰু মা দুৰ্গাই সকলো অশান্তি দূৰ কৰি দিয়ক, সকলো সুখেৰে থাকক, শান্তিত থাকক, এয়াই কামনা। যদিও ভিডিঅ'টো মোৰ ভাল লাগিল, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু মই ভাবিছিলোঁ যে পূজালৈ যদি 1000 ছাবস্ক্ৰাইবাৰ হয় তেতিয়াহ'লে মই কম্পিটিশ্যন এটা পাতিম, কিন্তু দুৰ্ভাগ্য নহ'ল, 500ই নহ'ল, 446তে থাকি গ'ল আৰু। গতিকে মই তথাপিতো মই কৈ প্ৰমিছ কৰিছোঁ যে যিদিনাখনেই 1000 ছাবস্ক্ৰাইবাৰ হ'ব, কম্পিটিশ্যনটো মই সেইদিনাখনেই পাতিম, আৰু কাপোৰ দুযোৰ মই থৈ দিছোঁ, সেই দুযোৰ মই বিক্ৰী নকৰোঁ, আৰু সেই দুযোৰ মই প্ৰথম কম্পিটিশ্যনত ফাৰ্ষ্ট ছেকেণ্ড প্ৰাইজ হিচাপে দিমেই আৰু, এইটো আৰু বদ্ধ প্ৰতিশ্ৰুতি আৰু, আপোনালোকক দিয়া এইটো মোৰ ডাঙৰ প্ৰতিশ্ৰুতি এটা। যদি যিদিনাখনেই 1000 ছাবস্ক্ৰাইবাৰ হ'ব, সেইদিনাখনে মই প্ৰতিযোগিতাটো পাতিম, আৰু সেইদিনাখনে মই কাপোৰ দুযোৰ উপহাৰ দিম। ধন্যবাদ, নমস্কাৰ, ছাবস্ক্ৰাইব কৰিব দেই, নমস্কাৰ।